हेलो गाइस কি খবৰ তোমালোকৰ আশা কৰো ভালে আজি লৈ আহিছো তোমালোকৰ বাবে এটা নতুন ভিডিঅ'টোত মই তোমালোকক আজি ক্লাস 12 ৰ আসামিছৰ যেটো চেপ্টাৰ মূল্যবোধ নাম হেতুৰ পাৰ্ট 2 টো এটো পাৰ্ট 1 টো মই আগৰে দি থৈছো ডেসক্ৰিপচনত লিংক আছে চাই লবা যদি নাই চোৱা এটো পাৰ্ট 2 ইয়াত আমি গ নম্বৰ দীঘলীয়া প্ৰশ্ন উত্তৰ সম আলোচনা কৰিম যাৰ প্ৰতিটো মূল্যাংক 5 বলা প্ৰথমটো প্ৰশ্ন চাও প্ৰথমটো প্ৰশ্ন হ'ল আদৰ্শবাদী দাৰ্শনিকসকলৰ মতে আধ্যাত্মিক মূল্যবোধ কি উত্তৰটো হ'ল আদৰ্শবাদী দাৰ্শনিকসকলৰ মতবাদসমূহ আধ্যাত্মিক মূল্যবোধৰ ওপৰত প্ৰতিষ্ঠিত আধ্যাত্মিক মূল্যবোধে বস্তুবাদী জগতখনৰ ওপৰত গুৰুত্ব নিদি মন বা আত্মাৰ বিকাশৰ ওপৰতহে বেছি গুৰুত্ব দিয়ে তেওঁলোকে ভাবে যে মানুহৰ আধ্যাত্মিক শক্তি আছে বাবে আন জীৱতকৈ মানুহ শ্ৰেষ্ঠ মনৰ বা আত্মাৰ বিকাশে মানুহক উচ্চ স্তৰলৈ নি প্ৰকৃত সুখৰ সন্ধান দিব পাৰে আনহাতে বৰ্তমান যান্ত্ৰিক সভ্যতাই মানুহক বস্তুবাদী জগতখনৰ প্ৰতি বেছি আকৰ্ষিত কৰিছে যাৰ ফলত আধ্যাত্মিক মূল্যবোধৰ গুৰুত্ব কমি আহিছে বিলাসিতাপূৰ্ণ জীৱনৰ প্ৰতি মানুহে বেছি আকৰ্ষিত হৈছে আদৰ্শবাদীসকলে ভাবে যে আধ্যাত্মিক মূল্যবোধৰ অভাৱৰ বাবে আজিৰ সমাজখন হৈ পৰিছে বিশৃংখল দুৰ্নীতিপৰায়ণ আৰু অনৈতিক যেতিয়া মানুহে মানুহক ভাল পাবলৈ শিকিব আৰু মানুহৰ মাজত সহযোগিতা অহিংসা ভাৱ ভক্তি সংযম উদাৰতা আদি বৃদ্ধি হ'ব তেতিয়া আধ্যাত্মিক মূল্যবোধৰ বিকাশ হ'ব 2 নম্বৰ কোৱেশ্চনটো হ'ল নন্দনতাত্ত্বিক মূল্যবোধে কি বিষয় সামৰি লয় চমুকৈ আলোচনা কৰা উত্তৰটো হ'ল নন্দনতাত্ত্বিক মূল্যবোধে আন কথাত সৌন্দৰ্যবোধ বুলি ক'ব পাৰি কিছুমান পণ্ডিতে মত প্ৰকাশ কৰে যে নন্দনতাত্ত্বিক মূল্যবোধ কেৱল ইন্দ্ৰিয়গ্ৰাহ্য বস্তুৰ ক্ষেত্ৰত প্ৰযোজ্য অপাৰ্থিব বস্তুৰ ক্ষেত্ৰত তাক প্ৰয়োগ কৰিব নোৱাৰি কিন্তু বাস্তৱত তেনে নহয় মানুহে সকলো ধৰণৰ ভাল কাম বা ঘটনা বা ধাৰণাক মূল্য দিয়ে সেইবাবে এইবোৰৰো নান্দনিক মূল্যবোধ বিচাৰি পোৱা যায় এই নন্দনতাত্ত্বিক সৌন্দৰ্যই মানুহক শান্তি প্ৰদান কৰে আৰু জীৱনটো সুন্দৰ কৰি তোলাত সহায় কৰে দাৰ্শনিক প্লেটোৰ মতে ঐশ্বৰিক ধ্যান ধাৰণাৰ মাজেদি সকলো বস্তুৰ নান্দনিকতা উপলব্ধি কৰিব পাৰি প্লেটোৰ মতে সৌন্দৰ্যবোধ বস্তুনিষ্ঠ নহয় ব্যক্তিনিষ্ঠহে অৰ্থাৎ নিজস্ব দৃষ্টিভংগীৰে ব্যক্তিয়ে সৌন্দৰ্যবোধ কৰে মুঠতে নন্দনতাত্ত্বিক মূল্যবোধে জীৱন্ত বা জড় সকলো বস্তুকে সামৰি লয় 3 নম্বৰ কোৱেশ্চনটো হ'ল চিৰন্তন মূল্যবোধ সম্পৰ্কে চমুকৈ বুজাই লিখা এইটোৰ মই তোমালোকক এটা ফটো দি দিছো স্ক্ৰিনত চাই লোৱা তাপা লিখি লোৱা চাই প্লে এতিয়া হো 4 নম্বৰ কোৱেশ্চনটোলৈ নৈতিক মূল্যবোধৰ ধাৰণাই কি কথা সামৰি লয় আলোচনা কৰা উত্তৰটো হ'ল নৈতিক শব্দটোৰ আভিধানিক অৰ্থ হৈছে নীতি সম্বন্ধীয় নৈতিকতাৰ লগত সামাজিক নীতি নিয়ম আৰু আদৰ্শ জড়িত হৈ থাকে নৈতিক শব্দটোৰ ইংৰাজী প্ৰতিশব্দ মৰেল এই শব্দটোৰ উৎপত্তি হৈছে লেটিন ভাষাৰ মৰিছ শব্দটোৰ পৰা যাৰ অৰ্থ হৈছে আচাৰ ব্যৱহাৰ আৰু লোকাচাৰ সমাজৰ গ্ৰহণযোগ্য নীতি নিয়ম আচাৰ ব্যৱহাৰৰ বিপৰীতে চলাকে অনৈতিক আচৰণ বুলি ক'ব পাৰি সেয়ে নৈতিক বিকাশৰ অৰ্থ হৈছে সমাজৰ প্ৰচলিত আচৰণবোৰ আয়ত্ত কৰিবলৈ শিকা মানুহে জন্ম লাভ কৰি সামাজিক ধাৰণাসমূহ আয়ত্ত কৰে ক্ৰমে সামাজিক সংস্পৰ্শলৈ অহাৰ পাছত শিক্ষাৰ দ্বাৰা প্ৰভাৱিত হৈ সামাজিক নীতি নিয়মসমূহ আয়ত্ত কৰে কেৱল জন্মগত প্ৰবৃত্তিসমূহে মানুহক সামাজিক জীৱ হিচাপে গঢ়ি তুলিব নোৱাৰে জন্মগত প্ৰবৃত্তিসমূহৰ সংশোধনৰো প্ৰয়োজন হয় তাৰ বাবে মানুহক লাগে উচ্চ মূল্যবোধ উচ্চ আদৰ্শ আৰু মনোভাৱ নৈতিক মূল্যবোধে মানুহক প্ৰভাৱিত কৰে আৰু সামাজিক অৰ্থনৈতিক সাংস্কৃতিক ৰাজনৈতিক প্ৰশাসনিক আদি সকলো ক্ষেত্ৰত ইয়াৰ প্ৰতিফলন হয় এতিয়া 5 নম্বৰ কোৱেশ্চনটোলৈ 5 নম্বৰ কোৱেশ্চনটো হ'ল মূল্যবোধ সম্পৰ্কে তোমাৰ কি ধাৰণা তাক চমুকৈ ব্যক্ত কৰা ইয়াৰ উত্তৰটো হ'ল মূল্যবোধ হৈছে মানুহৰ জীৱনৰ কিছুমান নিৰ্দেশক নীতি যিবোৰ মানুহৰ দৈহিক মানসিক উন্নতি তথা সমাজৰ কল্যাণৰ বাবে হিতকৰ সমাজত প্ৰচলিত ধৰ্মীয় বিশ্বাস জীৱন দৰ্শন নৈতিক আদৰ্শ ৰাজনৈতিক আদৰ্শ আচাৰ ব্যৱহাৰ দৈনন্দিন জীৱনৰ কাৰ্যাৱলী এই সকলোবোৰ মূল্যবোধে সামৰি লয় মূল্যবোধ সমূহ জন্মতে আহৰণ কৰাৰ পৰিৱৰ্তে সামাজিক পৰিৱেশতে আয়ত্ত কৰা হয় মূল্যবোধে সমাজৰ বিকাশত অৰিহণা যোগায় মূল্যবোধৰ মাজেৰে মানুহৰ কৰ্ম আৰু চিন্তাৰ প্ৰকাশ হয় সহজ অৰ্থত মূল্যবোধ হৈছে আমাৰ সামাজিক জীৱন সুস্থভাৱে পৰিচালনা কৰিবৰ বাবে প্ৰয়োজনীয় কিছুমান নীতি আৰু আদৰ্শ যিবোৰ মানুহে শিক্ষণ আৰু সামাজিকীকৰণৰ যোগেদি আয়ত্ত কৰিব পাৰে ভাৰতীয় দৰ্শনত ধৰ্ম অৰ্থ কাম আৰু মুখ্যৰ মাজেৰে মূল্যবোধৰ দিশ নিৰ্ণয় কৰা হৈছে এই মূল্যবোধ নৈতিক আধ্যাত্মিক নন্দনতাত্ত্বিক অৰ্থনৈতিক আদি বিভিন্ন দিশৰ মাজেৰে প্ৰকাশ পায় তো গাইস ভিডিঅ'টো আজি ইমানখিনি আছিল মূল্যবোধৰ যি কোৱেশ্চন আনসাৰ আছিল সেইবোৰ মই পাৰ্ট 1 আৰু পাৰ্ট 2 এই দুটা ভিডিঅ'তে শেষ কৰি দিলোঁ পাৰ্ট 1 ৰ লিংকটো ডেসক্ৰিপচনত থাকিব চাই লবা আৰু ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি চেনেলটো সাবস্ক্ৰাইব কৰি দিবা আজিৰ কাৰণে বাই বাই যোৱা পহাগে